নমস্কার পুনৰবাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো আজিৰ ভিডিঅটো চাদৰ মেখেলাৰ ওপৰত বনোৱা হৈছে মেখেলা চাদৰযোৰ আমাৰ সকলোৰে প্ৰিয় আৰু যদি আমি মেখেলা চাদৰযোৰ ধুনীয়াকৈ পাৰফেক্টলি পিন্ধিব পাৰোঁ তেতিয়াহলে আৰু বেছি ভাল লাগে চাদৰ মেখেলাযোৰ কেনেকৈ পিন্ধিলে পাৰফেক্ট লুক এটা পাব পাৰি তাৰ ওপৰত বনোৱা হৈছে আৰু বেলেগৰ সহায় নলোৱাকৈ পিন্ধি দেখুৱাম যদি ভিডিঅটো হেল্পফুল হয় বুলি ভাবে তেতিয়াহলে ভিডিঅটো লাইক কৰিব আৰু কমেন্ট কৰি জনাব লগতে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব এতিয়া ভিডিঅটোলৈ আগবাৰো প্ৰথমে মই বিছনাত এনেদৰে চাদৰখনৰ ভিতৰৰ ছাইডটো অপৰিমেয়কৈ লৈ সমানকৈ পেলাই ল'ম তাৰপিছত ভাঁজকেইটা দিব আৰম্ভ কৰিম এনেদৰে ভাঁজকেইটা দিয়াৰ পিছত মই ইয়াতে এটা পিন মাৰি ল'ম পিনটো মাৰোঁতে এটা কথা মন কৰিব যদি আমি এনেদৰে ঘূৰাই ঘূৰাই মাৰোঁ তেতিয়াহ'লে সূতা ওলোৱাৰ চান্স নাথাকে আৰু যদি আমি জোৰকৈ ঠেলি দিওঁ তেতিয়াহ'লে কাপোৰযোৰৰ পৰা সূতা ওলোৱাৰ চান্স থাকে এনেদৰে মই বাকীখিনিও সমানে সমানে ভাঁজ কৰি এটা পিন মাৰি ল'লোঁ চাদৰখনৰ লাষ্টৰ ভাঁজকেইটা এনেদৰে সমান কৰি লৈ মই এতিয়া ইয়াতে এটা পিন মাৰি ল'ম এতিয়া মই মিডিয়াম হিটত ৰাখি ইস্ত্ৰি কৰিম মই পাতৰ কাপোৰ সদায় মিডিয়াম হিটত ইস্ত্ৰি কৰোঁ নহ'লে কেতিয়াবা বেয়া হ'ব বুলি ভয় লাগে এতিয়া মই মেখেলাখন ভাঁজ কৰিম মেখেলাখন ভাঁজ কৰোঁতে আপোনালোকে এটা কথা মন কৰিব যদি মেখেলাখন বহল হয় তেতিয়াহ'লে আমি তিনিটাতকৈ বেছি ভাঁজ দিব পাৰিম তেতিয়া বেছি ভাল লাগে মেখেলাখনৰ দুইফালৰ চিলাই দুটা দুই কাষত ৰাখি মই এনেদৰে পাৰি থ'লোঁ এতিয়া মই তিনিটা ভাঁজ দিম প্ৰথম ভাঁজটো দিওঁতে মই মাজৰ পৰা মেখেলাখন টানি আনি চিলাইটোৰ কাষলৈকে আনিম তাৰপিছত মই ওলোটাই দিম মেখেলাখন এইবাৰ মই একেধৰণে আনটো ভাঁজ দিম মেখেলাখনত ভাঁজ দিয়া কমপ্লিট হৈ গ'ল এতিয়া মই তলৰ পিনে এটা পিন মাৰিম আৰু মই ঠিক ওপৰৰ পিনে আৰু এটা পিন মাৰিম পিন দুটা মৰাৰ পিছত এতিয়া মই ইস্ত্ৰি কৰিম ঠিক একেধৰণে মই মিডিয়াম হিটত ইস্ত্ৰি কৰিম মেখেলা আৰু চাদৰ ইস্ত্ৰি কৰা কমপ্লিট হৈ গ'ল পিন দুটা নুখোলাকৈ এতিয়া মই মেখেলাখন মূৰৰ ফালেৰে সুমাই ল'ম এটা কথা গুৰুত্ব দিব যে আপুনি যদি ওখ চেণ্ডেল পিন্ধিব বিচাৰে মেখেলাখন পিন্ধাৰ আগতেই চেণ্ডেলযোৰ পিন্ধি ল'ব নহ'লে পিছত পিন্ধিলে মেখেলাখন দেখাত ভাল নালাগে মানে মেখেলাখন ওপৰত উঠি থকা যেন লাগিব মেখেলাখনৰ ভাঁজকেইটা মই গাৰ লগত মিলাই ল'ম চাৰিওফালে খুহি দিয়াৰ পিছত এতিয়া মই তলৰ পিনটো খুলি দিম তাৰপিছত মই দুটা পিন মাৰিম এটা আগফালে আৰু এটা পিছফালে পিন দুটা মাৰি ল'লোঁ এতিয়া মই চাদৰখনৰ তলৰ অংশটো মই গাৰ লগত এনেকৈ মিলাই ল'ম তলৰ অংশটো এনেকৈ মই টানি আনি ইয়াতে এটা পিন মাৰি ল'ম যাতে চাদৰখন দেখাত পাৰফেক্ট লাগে আৰু সহজতে ফুলি নাযায় পিনটো মাৰি ল'লোঁ এতিয়া মই ভাঁজ দিম চাদৰখন খুহি লোৱাৰ পিছত এতিয়া মই ভাঁজটোত এটা পিন মাৰি ল'ম
ইয়াতে এটা পিন মারি লৈছো মোৰ নিজৰ কমফৰ্টেবল ফিল হোৱা কাৰণে তেতিয়া মেখলাখন ওপৰলৈ উঠি নাহে এনেদৰে পিন্ধা হৈ গল এনেদৰে খুব সহজে পিন্ধিব পাৰি আৰু মেখলা চাদৰ ভালকে পিন্ধিব জানিলে যিকোনো মেখলা চাদৰেই দেখা ধুনিয়া লাগিব আৰু হকত বা খিনৰ কথা নাই সকলোৱে পারফেক্টলি পিন্ধিব জানিলে সকলোকে ধুনিয়া লাগিব কাপোৰজোৰ মোৰ এংগেজমেন্টৰ দৰা ঘৰৰ ফালৰ পৰা দিয়া আৰু আপোনালোকে যদি বিচাৰে কাপোৰজোৰ মেলি লবলৈ তেতিয়াহলে এনেকৈ মেলি গলৈ ধুনিয়া লাগিব মোৰ কাপোৰজোৰত ব্লু কালাৰৰ ফুল থকা কাৰণে মই ব্লাউজটো ব্লু কালাৰৰ লৈছো ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ